গাৰ্গৰ জুবিন গাৰ্গৰ বহু প্ৰত্যাশিত ছবি কাঞ্চনজংঘাই আৰু সকলোৰে মাজত এতিয়া দেখিবলৈ পোৱা গৈছে ব্যাপক উৎসাহ। আজি ছবি গৃহলৈ বহু প্ৰত্যাশিত ছবি কাঞ্চনজংঘা আহিব আৰু বৃহস্পতিবাৰে ছবিখনৰ প্ৰিমিয়াৰ শ্ব উপভোগ কৰিলে দৰ্শকে। আৰু প্ৰিমিয়াৰ শ্বত দেখিবলৈ পোৱা গ'ল বহু লোকৰ ভিৰ। আৰু আজি যিহেতু ছবি গৃহলৈ আহিব জুবিন গাৰ্গৰ বহু প্ৰত্যাশিত ছবি কাঞ্চনজংঘা, যাৰ বাবে এতিয়া সকলোৱে অধীৰ অপেক্ষাৰে বাট চাই থকা পৰিলক্ষিত হৈছে। প্ৰিমিয়াৰ শ্বত উপস্থিত থাকে ৰাজ্যৰ শিল্পী সমাজ আৰু আজিৰ সেই ছবিখনৰ বাবে সকলো এতিয়া সাজু হোৱা পৰিলক্ষিত হৈছে। জুবিন গাৰ্গে যিদৰে প্ৰচাৰ অভিযান চলাইছিল আৰু সেই প্ৰচাৰ অভিযানৰ পাছতে ব্যাপকভাৱে উৎসাহ দেখিবলৈ পোৱা গৈছে বিভিন্ন লোকৰ মাজত। ৰাজ্যৰ 60টাকৈ ছবি গৃহত আজি মুক্তি লাভ কৰিব কাঞ্চনজংঘাই। কাঞ্চনজংঘা চাবলৈ এতিয়া ৰাজ্যৰ বা দৰ্শকৰ বিপুল ভিৰ দেখিবলৈ পোৱা যাব, বিপুল সঁহাৰি দেখিবলৈ পোৱা যাব আজিৰ দিনটোত গম পোৱা যাব। আৰু জুবিন গাৰ্গে ইতিমধ্যে কৈছে যে 18 বছৰৰ যি তেওঁৰ পৰিকল্পনা আছিল সেই পৰিকল্পনাৰ অন্তত কাঞ্চনজংঘা অৱশেষত আজি মুক্তি লাভ কৰিব। জুবিন গাৰ্গৰ যি সপোন আছিল, এটা সপোন বুলি ক'ব লাগিব, সেই সপোন আজি বাস্তৱ হ'বলৈ গৈ আছে বুলি জুবিন গাৰ্গে ইতিমধ্যে স্পষ্টভাৱে উল্লেখ কৰিছে। আৰু আজিৰ দিনটোত সেই কাঞ্চনজংঘা ছবিখন চাবলৈ দৰ্শকৰ ভিৰ পৰিলক্ষিত হ'ব ছবি গৃহসমূহত। আৰু কালি প্ৰিমিয়াৰ শ্ব অনুষ্ঠিত হৈছিল, ৰাজ্যৰ শিল্পী সমাজ উপস্থিত হৈছিল আৰু তাত কি কি মন্তব্য কৰা হ'ল সেয়া এই মুহূৰ্তত শুনা বিচাৰিছো। ৰংঘৰ মই কিয় গ'লো সেইটো চিনেমাখন চালে গম পাব। মই একদম সঠিক সময়ৰ কাৰণে ৰৈ আছিলো যে মই যিটো ভাবিছিলো সেইটো এতিয়া দেখিছো সমাজত ৰংঘৰ, সেইকাৰণে এতিয়া ৰিলিজ কৰিছো। আৰু ভাল খবৰ যে সকলো ঠাইতে সম্পূৰ্ণ সহায় পাইছোঁ ৰাইজৰ ল'ৰা ছোৱালী প্ৰত্যেকটো হলত প্ৰত্যেকটো জেগাত। আৰু এই উত্তৰণটো আমাক দৰকাৰ অসমীয়া চিনেমা ইণ্ডাষ্ট্ৰীৰ কাৰণে, তাৰ কাৰণে এই যুদ্ধ চলাই আছোঁ। আজি 22 দিন ক'ত আছোঁ, ক'ত খাইছোঁ, ক'ত গৈছোঁ আৰু গম নাপাওঁ। ইয়াত কি চলি আছে মই সেইটো নাজানো, বম্বেত কি চলি আছে মই সেইটো নাজানো, মই সোধাও নাই। আৰু চ' বেছি লেকচাৰ নমাৰোঁ, চিনেমাখন চাওক সংগ্ৰাম অভিমান চব বস্তু আছে। আৰু কাইলৈ গম পাম মানুহে কেনেকৈ লয়। খুব দীঘল চিনেমা নহয়, সৰু চিনেমা, ফটকৈ শেষ হৈ যায় 1.5 ঘণ্টা চিনেমা। কিন্তু 1.5 ঘণ্টাৰ ভিতৰত চব বস্তু দেখুৱাটো বৰ দিগদাৰ, তথাপি আমি ট্ৰাই কৰিছোঁ। বেছি কাষ্টিজিম আছে, ৰিজাৰ্ভেশ্যন, তাৰ এগেইনষ্টত কোনো মান নামানে নহয় আজিলৈকে, কোনো মতা নাই। এতিয়া 21 শতিকা আমাৰ এইটো নালাগে, পৰিৱৰ্তন হ'বই লাগিব, পৰিৱৰ্তন হ'বই। কোনোবা এজন ল'ৰাই ক'ব পাৰে যে পৰিৱৰ্তন শব্দটো শুনিবলৈ ভাল, আমুক হৈছে, বেয়া কথাটো ক'ব পাৰে, আমি বাৰু সেইবিলাক বিবৃতি দিছোঁ একো নাই। কিন্তু কথাটো হ'ল চিনেমাখনৰ মেইন মেছেজটো চবেই পাব লাগে। এখন অলপ উগ্ৰ মঞ্জা, অলপ শান্ত আছিলে আৰু মঞ্জাত আমি বেয়া কাম কৰিছিলোঁ চেঞ্জ কৰিবৰ কাৰণে, টকাৰ কাৰণে। ইয়াত মই সেইটো দেখুওৱা নাই, 18 বছৰ লাগি গ'ল, মই বুঢ়াই হৈ গ'লো, মই চুলি পৰি গ'লো, একো নাই। কিন্তু চিনেমাখন সাম্প্ৰতিক সময়ৰ চিনেমা হৈছে, ভাল হৈছে, চবতে হাউচফুল আছে, এতিয়া চবে চাওক, চাই বুজি পাওক, সেইবিলাক একো নাই। চিনেমা ইজ এ ফিকশ্যন, চিনেমাততো মই ৰেপ চিনো দেখুৱাব পাৰোঁ, মই 9টা 10টা মাৰ্ডাৰ দেখুৱাইছোঁ ইয়াত, চ' কিন্তু মই মাৰ্ডাৰ কৰিবলৈ কোৱা নাই। যোৱা 2টা বছৰৰ কষ্ট আৰু এটা বিৰাট ডাঙৰ সপোন এটা আছিলে, এতিয়া জুবিনদাৰ সপোনটো জুবিনদাৰে সপোন। তাৰোপৰি আমি যেতিয়া জড়িত হৈ পৰিলোঁ তেতিয়া আমি আৰু বেছি সহযোদ্ধা হিচাপে বহুত বেছিকৈ চিন্তা কৰি আছিলোঁ। এতিয়া চোৱাৰ পিছত বহুত বেছি কনফিডেন্স আহিছে যে মই যিমান দিন এই 20 দিন যোৱা কেম্পেইনিঙত কৈ আছিলোঁ, প্ৰমোশ্যনত কৈ আছিলোঁ যে আপোনালোকে 200% ভাল পাব বুলি, এতিয়া মই কমপ্লিট 2000% আমি চিয়'ৰ যে আপুনি ভাল পাব। একচুৱেলি এখন যুৱ প্ৰজন্মৰ চিনেমা আপোনালোকে চাই গম পাইছে যিহেতু এটা চিষ্টেমৰ এগেইনষ্টত এটা ষ্টৰী হয়, নিপুটল ষ্টৰী হয়। তো বাকী যিসকল ইয়াত আহিছিলে সকলোৱে চাই ভাল পাইছে। তো অসমৰ ৰাইজক এটাই অনুৰোধ কৰোঁ, অসমীয়া চিনেমা চাওক, কাঞ্চনজংঘা চাওক আৰু বিশেষকৈ যুৱ প্ৰজন্মই নিজক বিচাৰি পাব, কাইলৈৰ পৰা কাঞ্চনজংঘা চাওক। খুব ভাল লাগিল এইখন ছবিৰ ক্ষেত্ৰত। কিন্তু মই প্ৰথমতে ক'ব খোজোঁ যে প্ৰচাৰৰ ক্ষেত্ৰত যি টুলপাৰ লগাইছে অসমত তেওঁলোকৰ যোৱা ছবিখনতো, এইটো কিন্তু আমি সঁচাকৈ মন কৰিব লাগে। আমি সদায় আক্ষেপ কৰি থাকোঁ যে আমাৰ ছবিসমূহ ৰাইজে নাচায়, কিন্তু ৰাইজৰ ওচৰলৈ যেতিয়া লৈ যোৱা হয় ৰাইজে নাচায় এই আক্ষেপটো নোহোৱা হৈ যাব। লগতে ছবিখনৰ সংগীত খুব ভাল হৈছে, জুবিনদাৰ অভিনয় খুব ভাল হৈছে আৰু টেকনিকেলি খুব ভাল, গোটেই টীমটোৱে আচলতে ভাল।
লিৰিক্স খুব ভাল।